কবি দীপক কুমারৰ কথাৰে সয়নিকা ৰাজবংশীৰ পাঠেৰে প্ৰেমত পৰিবলৈ ভয় কৰা ছোৱালীজনী প্ৰেমত পৰিবলৈ বৰ ভয় লাগে নাজানো এয়া মোৰ কিহৰ লক্ষণ ইয়াত অকপতে স্বীকাৰোক্তি কিয় দিয়ে তাৰ পিছতো লাগে মস্ত খৰিয়াল তিলটোৱে তাল হৈ বহে গৈ ৰাইজমেল প্ৰেমৰ নামত এয়া জানো কলংক নহয় ইজনে আনজনৰ বাহুত খাবটি ধৰি সেমেকা চকুৰে কোৱা সেই মহান প্ৰতিজ্ঞা আমি হ'ম আজীৱন জীৱন সংগী পিছ মুহূৰ্ততে শুনো আকৌ ব্ৰেকআপ হ'ল মোৰ এইজন নতুন কিমান যে শুনিম নাটকত শুনা তেনে সংলাপ সেয়েহে মোৰ বৰ ভয় লাগে প্ৰেমত পৰিব জীৱন নাটৰ এই মঞ্চত নায়ক হ'বলৈ যিমান টান হল নায়ক হবলৈ সিমানেই সহজ এদিন সংগীজনৰ পৰা আঁতৰি আহিলেই হল কিমান শুনিবা আপোনাৰ বদনাম ৰাতিৰ ভিতৰতে বিক্ৰী হয় এই মঞ্চৰ নায়ক নায়িকা অসীমত লীন হোৱা প্ৰেম আধাতে ভাঙি গুৰি হয় কোনোবা এজনৰ জীৱনলৈ নামি আহে এক বৃহৎ শূন্য সেয়েহে প্ৰেমত পৰিবলৈ ভয় লাগে মোৰ কাৰণ সেমেকা চকুৰে বুজাবলৈ মোৰ শব্দৰ ভঁৰাল তেনেই শূন্য আৱেগৰ চকুৰে নোৱাৰো চাব দিনৰ পিছত দিন কলমতে পাই মোৰ মৃতপ্ৰায় একো একোটা জ্বলন্ত কাহিনী সেয়েহে ভয় লাগে মোৰ বৰ ভয় লাগে এই মিছলীয়া প্ৰেমত